nó sao chưa? Sáng ngày má bố lên. Nó sao? Sáng ngày cơ má. Sáng ngày má. Bố là má. Cha mẹ trở ba. Aru moi khor hai asu etia. Jiu bukan ani bade bahio pa? নে বাইকখন অনানিয়া কৰি থকা বাবে পুৰা বোকা হৈ গৈছে পৰুৱা ইমান হৈছে নহয় আপোনালোকৰ ঘৰ ফালে হৈছে নাই পৰুৱা জনাবচোন ফ্ৰেণ্ড যাবা আকৌ খাই ল আৰু ইয়াতে মই কালি কণী বাকলি দি দিলে সাৰ হয় বোলে সেইটো কাৰণে দি দিলোঁ আৰু এই ফুলজোপা আছক কেনেকৈ মৰি গৈছেগৈ পানী দিব লাগিব ইয়াতে যাচোন পানী অকণমান লৈ আনিবা পিছফালৰ পৰা মগত যোৱা ফুলত দিম যোৱা আকৌ অঁ নালাগে অকল মগটো লৈ আনিবা ইয়াতে পানী দিম যোৱা মগটো লৈ আনিবি পানী ইয়াতে আছে ফুলত পানী দিম এজোপা দেখিছা আজি ইয়াতে পানী দিব লাগিব এতিয়া মৰি গৈছে দিম আকৌ এইবিলাক ফুলবিলাক ডাঙৰ হৈছে নহয় ক'ত যোৱা নাযাবা ও খোলা আৰু এতিয়া দুপৰীয়া সাজৰ বাবে বনাই আছোঁ চিকেন এনেকৈ ব্ৰইলাৰ চিকেন হয় আৰু এইখিনিকে অকণমান জোল নিচিনাকৈ বনাই দিম সেয়াই বনাম আৰু আজি আৰু ভাত হ'ব বাতিটো আখালি লৈছোঁ আৰু এই পানীখিনিও দি দিম বাকী আপোনালোকক নাই দেখুওৱা যিহেতু এইটো ৰেচিপি আগতেও দিয়া আছে আৰু চিম্পুলকৈ বনাইছোঁ অঁ হয় নেকি আৰু এয়া অলপ পানী দি দিলোঁ আৰু অলপ দি দিওঁ মানে এইখিনি জোল নিচিনাই হ'ব আজি বেছি শুকানকৈ বনোৱা নাই বাৰু হেল্ল' ফ্ৰেণ্ডছ গা চা ধুই মেলি আজৰি হৈ আহিলোঁ আৰু বাহিৰত দেখিছোঁ বৰষুণ দিছে অথনি বতৰটো ভালে কৰিছিলে আৰু এতিয়া পূৰা বৰষুণ দিছে ইমান জোৰকৈও নাই দিয়া অকণমান অকণমান দিছে আৰু আৰু ভালে লাগিছে গৰম যিহেতু পৰিছে বহুত আৰু অকণমান ঠাণ্ডা পৰিলে ভালে লাগে কি নাযাওঁ তুমি যোৱা বৰষুণ দিছে বৰষুণ দিছে আৰু এতিয়া ভাত খাম ভাত খাই উঠি ঘৰলৈ যাব লাগিব ভাত খাই উঠি ঘৰলৈ যাব লাগিব তুমি যোৱা না মই কিবা এটা কৰি আছো দেখিছা আমাৰ যি উৎপাত উৎপাত এয়া এয়া দিনৰ দিনটো উৎপাত কৰি থাকে কাৰ কাৰ ঘৰত এনেকুৱা কচু গুটি ল'ৰা আছে জনাবচোন আমাৰতো পূৰা কচু গুটি কচু গুটি মই নাযাওঁ ভাত খাম আকৌ ভাত খাই উঠি তুমি যাব লাগিব নহয় তালৈ ছাগলীকেইটা চেৰি চাব লাগিব নহয় বঢ়িয়া নাই ক'বলৈ গ'ল ক'বলৈ গ'ল নাই ক'বলৈ গ'ল এয়া আমাৰ জিও ফটো সৰুতে তোলা মানে ছমাহত আৰু এয়া মা দেউতা আৰু এয়া আমাৰ ভাইটি সৰুতে এয়া
এবো কিতাব এবো মুরু আসলে এপিটমা আর এটা বস্তু কালি লাইট জ্বলাই দেখাবলে নহল নয় ইয়াতে হাইড রব এইটু সাবডি আর কারেন্ট আজিও নাই মানে নকইবা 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 আৰু এই ষ্টেণ্ডটো আনিছিলোঁ ফ্লিপকাৰ্টৰ পৰা আৰু কেনেকুৱা লাগিছে ফ্ৰেণ্ড জনাব এতিয়াও ইয়াত থ'বলৈ বস্তু আনিব পৰা নাই অৰ্ডাৰ দিয়া আছে আহিব আৰু এই পুতলাটো চাওকচোন কিমান ডাঙৰ আমাৰ ভাইটি ভাগৰ সৰু চকীত বহি আছে এখন চকী আগতে ভাইটিয়ে খেলিছিলে আৰু এইবোৰ প্ৰাইজ চব আমাৰ মায়ে পোৱা হয় এইটো শ্ব'কেছটো ভৰ্তি হৈ আছে প্ৰাইজেদি নামত পায় পিঠা পনাত পায় যিকোনো প্ৰতিযোগিতাতে পায় আৰু এখন এখন গামোচা প্ৰতিযোগিতাত পোৱা আৰু ইয়াত আকৌ আমাৰ খেলনা বস্তু আছে কিছুমান প্ৰাইজ বেছি আছে মানে কি চাইছা হে কাটিব আৰু ইয়াত থকা পুতলাকেইটাই যে দেখিছে সেইকেইটা মই বনোৱা এই তালত সজামগৈ আৰু ইয়াতে এই পুতলাকেইটা সজাব লাগিব পুতলা মানে সেই মাটিৰ নাচনীকেইটা ঢুলীয়া নাচনী ইয়াতে সজাই থ'ম এইয়া ইয়াত সজাই দিলোঁ নাচনী ঢুলীয়া পেপুৱা কেতিয়াবাই কিনা আছিলে এইবিলাক আমি সৰু থাকোঁতে এইবিলাক পূজাত ওলাই যে সেইবিলাকে হয় মাটি হয় আৰু ইয়াতে সজাই দিলে ভালে লাগিছে সেইকেইটাও মাটিৰে মাছ হয় আৰু এয়া গণেশ বাবা ইয়াত ধূপ জ্বলাব পাৰি যে সেয়া এতিয়া মালৈ ভাত বাঢ়ি দিছোঁ মায়ে এনেকৈ চিম্পুলকৈ খাই আছে ভাত আৰু পানী কাটি পেলাই বনোৱা হয় ভাতখিনি তাৰমানে মাৰ কাঁহী আৰু লগত বনাইছিলে দেউতাই বনাইছিলে হেৰি নৰসিংহ ভেদাইলতা শিঙি মাছ দি জোল এনেকুৱা এইবিলাকে খাই আছে অলপ শক্তি পাবলৈ আৰু এইবিলাক খালে শক্তি পায় বেমাৰী মানুহ বা সৰু ল'ৰা ছোৱালীয়ে খাব পাৰে আৰু মাজে মাজে এইবোৰ খাবও লাগে পেটৰ কাৰণে ভাল হয় অমা এয়া ভাত এয়া গৰম হৈ আছে এয়া জোল বনাই দিছে এইটো ভিডিঅ' ইমানলৈকে আছিলে আৰু এতিয়া ঘৰলৈ আহি গ'লোঁ চাহ অকণমান বনাওঁ বুলি আৰু এয়া চাহ বনাইছোঁ এতিয়া গাখীৰ চাহ আপোনালোকে খাওঁ গাখীৰ চাহ খাবলৈ মন গৈ আছে কি কোৱা বিস্কুট চিস্কুট লগতে খাওঁ আৰু এয়া আৰু গৰমো পৰিছে যথেষ্ট গৰম পৰিছে দেখিছে কিমান ঘামি গৈছোঁগৈ ৰ'ব তেতিয়াহ'লে চাহখিনি মই বাকি লওঁ
আমাৰ স্পেশাল চা ৰেডি ভুজিয়া আৰু চা এতিয়া খাওগে আৰু এতিয়া সন্ধ্যা সময় হৈছে বলক তেতিয়া হলে চা খাই লওঁ আৰু আজি ৰুমটো পুৰা খেলিমেলি হৈ আছে কাপোৰখিনি ধোৱা হল যে আৰু এখিনি শুকালে আধাখিনি নুশুকালে আধা শুকালে আৰু এখিনি শুকোৱাখিনি এনেকৈ থৈ দিছোঁ জাপিব লাগিব আৰু নুশুকোৱাখিনি এনেকৈ মেলি দিছোঁ চাওকচোন চকী কভাৰবিলাক কুচনৰ কভাৰবিলাক নাই শুকোৱা অলপ অলপ বাকী আছে আৰু এতিয়া এটা ভিডিঅ' বনাইছিলোঁ তাৰ কাৰণে এখন ওলাই আছে বিচনা চাদৰখন আৰু এইকেইটা হ'ল গাৰুগেলিকেইটা আৰু এইখিনি পিছত জাপিব লাগিব আৰু এইফালেও পুৰা খেলিমেলি হৈ আছে তুমি ঢেকীয়াখিনি ইয়াতে থৈ দিলা যে ইছ ৰাম এইখন কেলৈ আনিছা এখন মাতটো কেনেকুৱা দিয়ে নহয় এইখন চাওকচোন কিমান বছৰ পুৰণা কত যুগৰ এইখন আমাক মানুহ এজনে দিছিলে আমাক কোৱাটাৰ কিনাৰত থকা এইখন চলিব জানো এইখন কত যুগৰ পুৰণা এখন এনেকুৱা ফেন নাই আজিকালি এনেকুৱা ফেনো আছে নেকি বুলি ভাবিব মানুহৰ ইয়ে ৰাম এইখনে এনেকৈ কৰিব লাগে তেতিয়া চলে ন ইয়াৰ মাতটো শুনিলে ভয় খাই যাব আপোনালোকে আৰু এইফালে কুচনবিলাক পৰা হোৱা নাই শুকুৱাই নাই সেইকাৰণে এনেকৈ থৈ দিছোঁ কি হ'ল নচলা হ'লনে ফেন চলিব চাহ খাম বুলি ৰখি আছোঁ সি চাহ এটা আনি আৰু এইজোপা মোৰ মানি প্লেণ্টজোপা ডাঙৰে হোৱা নাই কি কৰিলে ডাঙৰ হ'ব আপোনালোকে যদি জানে জনাবচোন মই পানীটো বদলি কৰি থাকোঁ বিশেষ একো মাটি চাটি দিয়া নাই এনেকৈ গিলাচ এটাত থৈ দিছোঁ আৰু আমাৰ ফেনখন চলিবলৈ ষ্টাৰ্ট হৈছে মাতটো চোৱা এটা এনেকুৱা ফেন যে সঁচাকৈ দেই এই চাহ কেনেকুৱা মাত মানুহ ভয় খাই যাবগৈ এইখন চাওক ফাইনেলি আমাৰ ফেনখন চলিলে বাৰু এতিয়া চাউণ্ডটো নাইকিয়া হৈ গ'ল ন হাৱাটো মজা আকৌ এইখনৰ যে চাহ ঠাণ্ডাই হ'ল পাই খাই লওঁ সেইটো কাৰণে তো খাই লওঁ বুলি কৈছোঁ আমাৰ ল'ৰাটোৱে খুব ভাল পায় ভুজিয়া খায় খাই লোৱা বাপেকটোৱে বাপেকেও ভাল পায় এয়া চাহকাপ খাই লওঁ এই গাখীৰৰ ওপৰত খৰটো মোৰ একদম ভাল নালাগে লাগে এই আৰু এতিয়া সন্ধ্যা হ'ল আৰু আজি কাম বন কৰোঁতে গ'ল দিনটো আৰু গোটেইখিনি কাপোৰ নুশুকালে আৰু আপোনালোকে আজি কি কি কৰিলে জনাবচোন কমেণ্টত আৰু যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল বাটনটো লাহেকৈ প্ৰেছ কৰি দিব তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে অতি সোনকালে পাব ঠিক আছে তেতিয়াহ'লে ফ্ৰেণ্ড আজিলৈ আহিছোঁ বাই বাই আপোনালোকৰ দিনটো শুভ হওক বাই বাই